তাতে আইছো আর দাদার কারণে এটা চ্যালেঞ্জ আছে পারিব নে তো রাইজ সকল কি বুঝার মানে কি খুঁটা আর ভাঙন নিচার পারা উঠিল না থানে কমেন্ট করে কক আর আজির যেটু ভিডিও এই ভিডিওটো অলপ বেলেগ হব লাগি আছে অসমীয়া চ্যানেলত এনেকুৱা ধৰণৰ ভিডিও মই আগতে দেখা নাই তো মই এইটো অলপ ইউনিক টাইপত মানে হিন্দীত আগতে দেখিছোঁ কিন্তু অসমীয়াত দেখা নাছিলোঁ তো আজিৰ এই ভিডিঅ'টো হ'বলৈ গৈ আছে বহুতখিনি বেছি ইণ্টাৰেষ্টিং আৰু বহুতখিনি বেছি চাব লগা ৰিয়েকশ্যন কেনেকুৱা কি আহে চাওঁ পাৰেনে নোৱাৰে কি পাৰে কি নোৱাৰে আপোনালোক সকলোখিনি কথা ক'বলৈ চেষ্টা কৰিম এতিয়া যাম মই টিহুত গৈ কিনে সকলোখিনি বস্তু কৰিবলৈ চেষ্টা কৰিম তো ৱেলকাম টু মাই ইউটিউব চেনেল চিকেট ট্ৰেভেল আজিৰ ভিডিঅ'টো হ'বলৈ গৈ আছে বহুতখিনি বেছি ধামাকা তো চলিয়ে শুরু করতে হাম লোক কা আজকা মানে ভিডিওটা আরম্ভ করতে মানে কি বলক আমি ভিডিওটা স্টার্ট করো বলক তো এটা যাবর কারণে রেডি আর কি হয়ে আছে ভিডিওটা আপনার গম পাব ধুনিয়া একদম ঠান্ডার কথা না কিন্তু জোতা দোতা পিন্ধা নাই দিয়কচুন এনেকে চলি যাব আর কিন্তু তার মানে এইটু তো পিন্ধিব লাগিব না এইটো পূরণ হয়েছে রব অকল দুই বছরমান বদলাব লাগিব আর এইফালে মাখি বারও সভা চলি আছে তো যাম পরশি মানলৈকে গৈ কিনে দেখাবলৈ চেষ্টা করি মাখি বার সভাত কেনেকুৱা কি কত কি পায় মানে সকলোখিনি দেখাবলৈ চেষ্টা করি কিন্তু আজির ভিডিওটো বহুত বেশি ইন্টারেস্টিং হব চাই থাকো তো এতিয়া ওলালো ঘরের পৰা আন্ধারে মুন্ধারে হলেও আন্ধার সব আন্ধারে সাইকেলখান কেবল দেখা পাই আর তো এতিয়া গৈ আছো টিহুত আর এটা বর্তমান মই আহি পালো টিহু আর টিহুতে এই চ্যালেঞ্জটো করিম তো আপনার সম্পূর্ণভাবে চাই থাকো ভিডিওটো মজা হব যা কোথাও বেলেগ হব তো ইয়ার টিহু মেইনত এদিন বারো টিহুখান ভালক এক্সপ্লোর করিম ভালক দেখাম কি কি আছে কত কি আছে টিহুত কিন্তু আজির যদি ভিডিও কিন্তু টপিকটো আপনার সেইটাই থাকিব আর যেহেতুকে মোট এই ট্রেভেলর চ্যানেল ট্রেভেলরও ভিডিও পাই থাকবে আপনাদের আর এটা বর্তমান আহি পালো টিহু ইয়াত দলং পালো আগত এতিয়া যাও গৈ কিনে আপোনালোকক দেখুৱাই আছো চাই থাকক অলপ আগত যাব লাগিব ফুচকাৰ দোকানত যিহেতুকে ফুচকাৰ চেলেঞ্জটো হ'ব কিন্তু খোৱা চেলেঞ্জ নহয় অলপ বেলেগ চেলেঞ্জ এইটো আৰু আহি পেলাই আমাৰ ধনজিৎ ভাইটি তো ধনজিৎ ভাইটিও মোৰ লগত অংশগ্ৰহণ কৰিব এইটোত কাৰণ অকলে নোৱাৰি না কাৰণে ইয়াতে হ'ব চেলেঞ্জটো এতিয়া ধনজিৎ ভাইটিয়ে এইমাত্ৰ আহি পেলাই এতিয়া বাকীখিনি কাম আমি কৰিব লাগে নে কি য়েছ তো এতিয়া মই আহিছোঁ বৰ্তমান মেডিকেল ৰোডৰ কাষত কি বুলি কয় দাদা এইখিনি পুলিচ থানাৰ ওচৰত পুলিচ থানাৰ ওচৰত দাদাৰ তাতে আহিছোঁ আৰু দাদাৰ অঁ সনম বুলি এখন দোকান আছে আগত তো দাদাৰ তাতে আহিছোঁ আৰু দাদাৰ কাৰণে এটা চেলেঞ্জ আছে পাৰিবনে মানে কি দাদাই 10 ছেকেণ্ডত 16টা ফুচকা বনাই কিনে প্লেটত ৰেডি কৰি দিব লাগিব পানী দি কিনে তাৰপিছত এইফালে আলু দি কিনে তো পাৰিব একদম আৰু যদি আপুনি যদি জিকিব যদি পাৰে তেনেহ'লে আপোনাৰ 100 টকা পাব আৰু আৰু যদি নোৱাৰে তেনেহ'লে আপোনাৰ যিখিনি ফুচকাৰ দাম সেই ফুচকাৰ দামখিনি আপুনি পাব জি দাদাইতো পাৰিম বুলিতো কৈছে যিটো পাৰে 100 টকা যায় আৰু নৰেঞ্জ দেখা যাওক কি হয় দেখা যাওক এয়া দাদাৰ তাতে এই চেলেঞ্জটো কৰিম আৰু এইখন হৈছে 100 টকা আৰু এই 100 টকাখনৰে হৈছে চেলেঞ্জটো তো দাদাৰ তাতে হ'ব এতিয়া চেলেঞ্জটো প্ৰথমতে দাদাই এইটো আপোনাৰ যদি পাৰে আৰু যদি নোৱাৰে তেনেহ'লে নাই আৰু আৰু এতিয়া দাদাই প্ৰথমতে তাৰমানে ফুচকাখিনি ফুটা কৰি কিনে এটা ছাইডত ৰাখি ল'ব তাৰপিছত আলু আৰু পানীখিনি ভৰাই কিনে কৰিব এক দুই নাই তো দাদাই জিকিব নোৱাৰিলে 10 ছেকেণ্ডত মই দিছিলোঁ 16টা ফুচকা কিন্তু কেইটা হ'ল পাঁচটা হৈছে এটা তলত পুচি অলপ আগতে যিটো চেলেঞ্জ ৰাখিছিলোঁ কিন্তু দাদাই তাৰমানে হাৰিলে সেইকাৰণে পইচাটো যদি দাদাই পায় মোৰতো একো লছ নাই না সেইকাৰণে দাদাক এইবাৰ 20 ছেকেণ্ড কৰি দিছোঁ 20 ছেকেণ্ডত 16টা ফুচকা বনাই কিনে প্লেটত থ'ব লাগে তো এইবাৰ পাৰিবনে নোৱাৰে ঠিক আছে এইবাৰ চাই লওঁ তো কি হ'ল এতিয়া ইয়াতে 20 ছেকেণ্ডৰ এইটো টাইমাৰ লগাই থৈ দিছোঁ আৰু দাদাই বা গতিকে ফুচকাখিনি তাতে ভাঙি থৈ দিছে এতিয়া পাৰেনে নোৱাৰে এইটো চাম তো আপোনাৰ টাইম ৰেডি
एक दुई तीन सारी पास टाइम अप अप नलक तो दादाई 20 सेकेन्ड त हारिले ए 10 टा 10 टा 9 300 हर्न छ त 30 10 नै होबो बर 20 सेकेन्ड 20 10 टा होला दादाई नवारिले ए कारणे बहुत केनि दुखित आरो दादार जेखिनि याते फुस्का आसे ए फुस्का खानि दाम दि दि मय बारु एतो কথা নাই কিন্তু नेक्स्ट टाइम केतियाबा आरो ट्राई करिले ঠিক আছে তো এতিয়া খাইলো ফুসকা খানি যেটুকে ওয়েস্ট পরিব আর হই নাই তো এইফালে সঞ্জিতে খাই আছে আর ওইফালে মই খাব লও এতিয়া এটা মোর কে টাকা হল দাদা আপনার 30 10 40 টাকা দিব লাগে 50 টাকা করি রাখো আর এতে কথা নাই দ দাদা তাতে আহিব ফুসকা খাবলে তিহুর এখনি পুলিশ থানা পাড়া আগত অলমান আহি কিনে এইফালে কোনখিনি বলি কই এতিয়া রব আপনার দেখাই আছো সনমর আগত সনম কাপুরর দোকানর আগত ইয়াতে দাদা তাতে ফুসকা খাবলৈ আহিব আৰু এতিয়া আহিলো দাদা দোকান পৰা খুব আগত গাড়ী আহিছে আৰু আৰু এতিয়া আহিলো দাদা দোকানৰ পৰা মানে কি যতন তাৰ পৰা আহিলো এতিয়া তো দাদাই নোৱাৰিলে এইখিনি চেলেঞ্জখিনি পূৰা কৰিব আৰু ধনজিতেও যাব এতিয়া বাই বাই ধনজিত তো আপোনালোকে ভিডিওটো চাই কেনেকুৱা বালে কমেন্ট কৰি জনাব আজিৰ ভিডিওটো এখিনি আছিল যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্রাইব কৰিব লগ পাম এটা নতুন ভিডিওৰ লগত তেতিয়ালৈকে টাটা বাই বাই কলিকাতা বোম্বাই বোম্বাইত নাই দিয়ক কিন্তু কিহুত আছে বোম্বাই কিতাবাক লৈ যাব পাৰো যদি যাম দিয়ক আৰু বাই বাই তো বাই বাই পিছলৈকে এনেকুৱা ধৰণৰ ভিডিও লাগে যদি আপোনালোকে কমেন্ট কৰি জনাব বাই বাই বাই